ঐ পাগলী প্লিজ উভতি আনা এবাৰ প্লিজ এবাৰ উভতি আ প্লিজ কিমান অভিমান কৰ অভিমানবোৰ বাদ দিচোন প্লিজ আগতে যেনেকৈ আছিলি তেনেকৈ থাকচোন প্লিজ এবাৰ কৈছোঁ তোক মই মোৰ নাম্বাৰকেইটা প্লিজ খুলি দিবি দে মইতো তোক কেনাম দুখ কৰা নাছিলোঁ কাৰণ তই যে মোক কিমান ঘিণ কৰ সেইটো কথাটো মই নাজানো আৰু মানুহ কেনেকুৱা ঘিণ কৰিব নাপায় ছোৱালী কাৰ জীৱনত কেতিয়া কোন আহে কোনো নাজানে সেইটো কথা মনত ৰাখিবি কাৰণ মই ভুল কৰিছিলোঁ সঁচা কিন্তু সেনেকুৱা ভুল কৰা নাছিলোঁ কাৰণ তোক ভুলৰ বাবে মই বহুত দিন মাফ খুজিছিলোঁ কিন্তু তই মোৰ উত্তৰেই নিদিলি কাৰণ মই ইমানেই বেয়া নে এদিন তই সঁচাই মোৰ হৃদয়ত হুকি গৈছিলি কিন্তু সেই হৃদয়খন আজিও মোৰ মাজতে জিলিকি আছে এটা কথা মনত ৰাখি থৈ দিবি হয়তো তই মোক ঘিণ কৰিব পাৰ কিন্তু তোক মই কোনোদিন ঘিণ নকৰোঁ আৰু এটা কথা মনত ৰাখি থৈ দি তই তোৰ জীৱনৰ সদায় মই চাহটো হৈ তোৰ পাছে পাছে ঘূৰি থাকিম এদিন তইও গম পাই যাবি যেন তোক মই কিমান ভাল পাইছিলোঁ সেইটো কথা মোৰ মনটোৱে নাজানে মোৰ হৃদয়খনেহে জানে গতিকে কথাকেইটা তই এবাৰ ভাবি চাবিচোন ছোৱালী মাত্ৰ এবাৰ হ'ব দে আহিছোঁ তই সুখী হৈ থাক তই হেপ্পী হৈ থাক আৰু মোৰ জীৱনটো এনেকৈ চাই থাকিম দে